হাই গাজলাম আলাইকুম আজি মই ইয়াৰ পৰাই মোৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ এয়া মোৰ এল'ভেৰাৰ গছ আৰু এইটো পাত ফুল কিবা নাম মই নাজানো মোৰ হাজবেণ্ডে আনিছিল থানি তাত তাকে মই ৰুই দিছিলোঁ তাৰ পৰা হৈছে আৰু এয়া এল'ভেৰা মোৰ তাত এল'ভেৰা বেছি আছে আৰু এয়া এল'ভেৰা এইটো কি বা মানে কি প্লেণ্ট হয় মই নামটো নাজানো আপোনালোকে জানিলে জনাব জানিছিলোঁ পাহৰিলোঁ এইও এটা আৰু এইটো পাটফুল হয় আৰু এইটো ফুলৰ নাম বোলে স্পাইডাৰ প্লেণ্ট ইয়াতে ফুল নহয় অকল পাতে এনেকুৱাই হয় স্পাইডাৰ প্লেণ্ট বুলি কয় লগতে এইফালে আছে ইয়াৰ পাতফুল এইটো পাটৰে হয় তাৰপিছত লগতে থকাটো এল' কি বুলি কয় মানি প্লেণ্ট এইটো ধুনীয়াকৈ হৈছে কিন্তু বেছিভাগ পাত খৰিয়ে গৈছে পকী পকী কিয় বা পকী পকী সৰি গৈছে মই নাজানো এইয়াও পাতফুল এইটো এটা এইয়া সেইটো ফুল আৰু এইটো স্পাইডাৰ প্লেণ্টেই হয় মই ৰুইছোঁ আৰু এইখিনি আমাৰ শাকনি বাৰীখন শাক আছে আৰু ইয়াতে সৰু সৰু পুলিডাল যে দেখিছে এইডাল হ'ল ওলকবিৰ পুলি মই ৰুইছোঁ আৰু এইডাল হ'ল নেচেৰা নেচেৰা আমি বহুত খাইছোঁ দেই দুই এডাল গছেই মানে কি দুদিনৰ মূৰে মূৰে খাব পাওঁ আৰু মই এতিয়া ঘৰটো চাফা কৰিব লাগিব এইবিলাক পঢ়ি কিতাপ সেনেকুৱাকৈ থৈ দিছে ইফালে টেবুলত কালি পানী পেলাইছিল সেইকাৰণে কাপোৰখন গুচাই দিছিলোঁ আজি পাৰিব লাগিব কাৰণ মই শুই উঠি বিচনাখন পাৰিয়ে লৈছিলোঁ আৰু ইফালে আছে কাপোৰ মেলি থোৱা এইবিলাককেইটা মই ৰ'দত দিম ৰ'দ দিছে যাতে মই ঘৰত ধুনীয়াকৈ বহি আছিলোঁ মোবাইল চাই আমাই মোক মাতিছে যে আহা কাপোৰ বেপাৰী আহিছে সেই ই ৰিক্সাখন যে দেখিছে ই ৰিক্সাখনত কাপোৰ লৈ আহিছে বিচনা চাদৰ দীঘলটো কম ভাল লাগিছিল মই বাবুক কৈছো ভিডিঅ'টো বনোৱা সি মোবাইললৈ ইফালৰ পৰা সিফালে দৌৰিহে ফুৰিছে সিফালে মেকুৰী দৌৰিছে সি সিহে জানে সি কি ভিডিঅ' বনাই আছে তাক ক'লোঁ মোবাইলটো ধৰি দিয়া এয়া চলি আৰু মোৰ যে ভৰিখন দেখিছে মই বিনোচুমৰ হাজবেণ্ডৰ চেণ্ডেল ডাঙৰ চেণ্ডেল পিন্ধি ভাল লাগে আৰু এয়া বিশ্বনাথ আৰু দুশ টকীয়া হয় দুশ টকাকৈ দিছে হেৰি দুখন আছে নহলোঁ পূৰা বাচি লওঁ ভাল চাই এখন এইখন এখন দেখাব হ মেলি বেয়া নাপায় যদি দেখাই দিয়কচোন অ সেইখন শুনো চাই দিয়ে উজ্জ্বল আছে মই পিছে বিশ্বনা হাতৰ এইখনে মানে কি চিলেক্ট কৰিলোঁ সেইখনে ৰাখোঁ বোলো আগত চোৱাখনো একেই ডিজাইন হয় কালাৰটো বেলেগ আছিল অলপমান কাঢ়া কালাৰটো ৰাখোঁ বুলি ভাবিছোঁ তাতে মানে কি বাবু আছে লেতেৰা কৰে বহুত সেইকাৰণে আৰু ভিডিঅ' মোক মানুহ মুখ উঠোৱা নাই আৰু ল'ৰাটো ভৰিকৈ উঠাই আছে আৰু কি কৰিব আৰু নিজে যাতে বনোৱা নাই ল'ৰাক ধৰিব দিছোঁ ভিডিঅ' মোবাইলটো ধৰি কৰিছোঁ সেইকাৰণে সি কি উঠাইছে সিহে জানিব আৰু আৰু ইফালে মই সুধি আছিলোঁ মানুহকেইজনক ক'ৰ পৰা আহিছে কি তাৰপিছত মানুহজনে কৈছে হেৰি বিহাৰৰ পৰা আহিছে বোলে বেপাৰ কৰিবলৈ আৰু মই এইখন বিশ্বনাথ চন্দৰকে ল'লোঁ আৰু ইয়ানে ফূৰ্তি থাকিব জেগা পোৱা নাই যাতে তাৰ পিন্ধাহে কাপোৰ লৈছোঁ এনেই আৰু বিশ্বনাথ চন্দৰখন ৰাস্তাতে দাদা এজনে চালে ওচৰৰ ঘৰৰ দাদাজনে কৈছে চাওঁ বিশ্বনাখন তাৰপাছত মই কৈছোঁ বিচনাখনৰ মানে ইমান বেয়া গোন্ধ ওলাই আছে মই কৈছোঁ ইমান বেয়া গোন্ধ ওলাই দাদাজনে কৈছে মইতো গোন্ধ পোৱা নাই দাদাজনো চৰ্দি আহিছে এনেকৈ গোন্ধ পাব মই যোৱা আপোনাৰ আৰু চধি লাগিছে এনেকৈ গোন্ধ পাব বুলি তাৰপিছতে কমলা খাব মন গ'ল ময়ো কমলা ওলাই লৈ আহিলোঁ চলাব ধৰিটো আজি আমি কমলা খাম কমলা কমলা শাক এইয়া মাহ আদি আছে এয়া জলকীয়া জলকীয়া ৰিয়ানেও ব্লগ বনাব বিচাৰে আৰু ভিডিঅ' বনাব সেইকাৰণে সিও মানে ফইচ দিছে তাৰপিছত দে আৰু কৰি থাক আৰু সেয়া ধনিয়ালৈ আহিছে ডাঙৰ পৰা সি মানে কৈ আছে ধনিয়া দিম জলকীয়া দিম এই আইতা কমলা চাটনি খাম আমি আকৌ নিমখ দিয়া নিমখ দিয়া দিয়া নে নিমখ দিব এতিয়া ইয়াতে হ'বই ইমান হেৰি বা জ্বালা আমাক খান্দিব দিছো আৰু ৰিয়ানে খাব কাৰণে পুৰা বহি আছে আৰু ৰিয়ান কি খাবা কমলা চাটনিভা পানী পৰহি হৈছে দিয়া মাটিটো দিয়া দাদাৰ কাৰণে থ'ব এতিয়া আববাৰ কাৰণে থ'ব আবা পথাৰত ধান পাতি আছে আবায়ো খাব হ'ব দেই ইমান নাখায় আবাই দেখা দিয়াম খা এতিয়া খাই দেখাচোন দি জ্বলা আছে লাহে দেখো লাহে ধে মাৰতে আজি পিছে জানেনে মোৰ বহুত কিবা খাওঁ খাওঁ লাগি আছে কিয় বা হ'ব নোৱাৰোঁ এতিয়া মই কমলা খাই উঠিলোঁ তাৰপিছত এতিয়া চাহ বনাবৰ কাৰণে আটা লৈছোঁ তাৰপিছত আটা গুলি কিনে মালপোৱা বনাই পিছে মই আটাৰ লগত পিঁয়াজ জলকীয়া আৰু ধনিয়া পাত দিছোঁ দি পেলাই গুলি লৈছোঁ আৰু ইফালে জুই জ্বলাই গেছত কেৰাহীটো বহাই দিলোঁ কেৰাহীটো অলপমান গৰমলৈ তেল দিম বাৰু আটা পিঠা কেইটা বনাই কেনে আমি চাৰিওটাই মিলি কেনে খাম ৰাতি মই ইফালে পিঠা বনাই আছো দাদীয়ে সিফালে ৰিয়ানত কিবা মানে কি সাধুৰ নিচিনা কথা শুনাই আছে আৰু কি বুঢ়া নিতা শুনি আছো এতিয়া খাম চাহ পিঠা বনালো আৰু লাল চাহ আমাৰ হ'ল নিমখ দিয়া চাহ মোৰ আৰু বাবুৰ হ'ল চেনী চাহ বৰ ধুনীয়া হৈছে মই পিঁয়াজ জলকীয়া আৰু ধনিয়া পাত দি কেনে বনাইছোঁ বৰ ধুনীয়া নৰম হৈছে চফ্ট আৰু বজাৰ লৈ ললোঁ মানে বজাৰ নিমখ কণী আলু আৰু পিঁয়াজ এইখিনি ল'লো আৰু কিবা এটা খাইছে খালি খাবই লাগে তাক আৰু মই আবেলি ওচৰৰ বয় এজনীৰ ঘৰত গৈছিলোঁ সিহঁতে নতুন নতুন ফুল আনি কেনে ৰুইছে ইমান মৰম লগা ফুলবিলাক চাই মানে মোৰ ইমান ভাল লাগিল মই চু দুটা ভিডিঅ'কৈ বনাই লওঁ এইটো এটা গোলাপ সৰু গোলাপ ইমান ধুনীয়া লাগিছে মানে চাই থাকোঁ চাই থাকিব লাগিছে আৰু এইটো কি বা পাক ফুল নাম মই বাৰু নাম নাজানো বহুত ধুনীয়া হয় ভাল লাগিছে আৰু এতিয়া গধূলি পাঁচটা বাজিছে পাঁচটা বজাত মই চাহ বনালোঁ মোৰ কাৰণে চাহ আনিলোঁ ৰিয়ানৰ কাৰণে হলিত গাখীৰ লৈ আহিলোঁ আৰু ৰিয়ানে ভুজিয়া খাই আছে ঢাকনিত লৈ আৰু চাহনা ওলাই লৈছোঁ চাহ নাখাম অৱশ্যে মানে কি ৰিয়ানে যেতিয়ালৈ মানে খাব নাপায় চাহকাপ বা গাখীৰ কাপ তেতিয়ালৈ কিতাপ নলয় ৰিয়ানৰ পাপা আহি গ'ল কোনে পাপা আমি ফালে ৰিয়ানৰ পাপা আহি গ'ল ৰাতি আহিছে ৰিয়ানে টোপনিৰ পৰা উঠিছে এক টোপনি হ'ল তাৰ চাৰে নটা দহটামান আহি পেলাই আৰু আৰু ইয়াৰ পিছদিনাখন ৰিয়ান স্কুলৰ পৰা আহি পাল আজি পৰীক্ষা আছিল তাকে মই তাক সুধি আছোঁ কি হ'ল কি নহ'ল সি কৈছে ভালেই হৈছে বুলি এতিয়া কি হৈছে সিহে জানিব বহি দিলেহে মই গম পাম কি কৰিছে আৰু ইফালে তাৰ পাপা উঠাই নাই শুয়ে আছে চাৰে এঘাৰটা বাজি গ'ল ৰিয়ান চাৰে এঘাৰটাত আহি পেলাই পাপা শুয়ে আছে আৰু ৰিয়ানৰ এটা পাৰ্চেল অৰ্ডাৰ দিছিলোঁ মিছত সেইটো আহিছে বাপেক কৈছোঁ লুকাই মানে কি পাপেকে লুকাই থৈ দিছে কৈছে আহিলে দিম গিফ্ট তাৰপে কৈছে এইটো গিফ্ট লোৱা সি ভাবিছে কিনো গিফ্ট দিলে মোক এতিয়া গিফ্ট গেছ কৰি লৈছে পুৰা যে হেৰি তাত টুপিটোৱে আহিছে টোপি দিছিল তাকৈছো পিন্ধি দেখুওৱা সি কি কৰি আছে এবাৰ মুখত ভৰাল হৈছে কিবা কৈছোঁ ভালকৈ পিন্ধি দেখুওৱা আকৌ দেখি পিন্ধি দেখায় আছে বারো বেয়া হা নাই বস্তুটা ভালে আছে মিশত দিয়া দিয়া হিসাবেও মই পার্সেলবিল বেশিভাগ মিশতে দিও মই একু মানে বেয়া পোৱা নাই মিশত এই কারণে মিশতে দিও ফ্লিপস ফ্লিপসতো দিও কিন্তু মিশত বেশিকে দিও মই আর ফলে বাপেক কোথাও উঠা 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 নুঠে হৈ আছে আজিলৈখিনিয়ে পাবাই আছলাম